আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। চাওক, পাৰাঠা লৈ আহিছোঁ, টেষ্টি পাৰাঠা। মই এতে ময়দাও ইউজ কৰা নাই, আটাও ইউজ কৰা নাই। কি ইউজ কৰি বনাইছোঁ আপোনালোকে থাম্বনেইল লিখি নিশ্চয় গম পাইছে। আহকচোন, মই আজি চিৰা দি মই পাৰাঠা বনাই দেখাম। ঘৰত যেতিয়া দুইটা বস্তু নাথাকে, আটা ময়দা, কিহেদি ৰেচিপি বনাব, পাৰাঠা বনাব, সেইটোৱে মই দেখাম। চাওক, মই চিৰা লৈছোঁ। মই যিটো চিৰা লৈছোঁ তেনেকুৱা চিৰাই ল'ব। চিৰাখিনি জাৰি মেলি ভালকৈ চাফা কৰি ল'ব। দেখিছেনে? এই চেপেটা চিৰাটোৱে ল'ব। ছফ্ট এইটো চিৰা পটকৈ গুড়া কৰি ল'ব পাৰি। চাওক, মই এটা মিক্সি জাৰ লৈছোঁ। মিক্সি জাৰটো শুকান ল'ব। এতিয়া মই মিক্সি জাৰত এই চিৰাখিনি মই দি দিছোঁ। মই 1 বাটি চিৰা লৈছোঁ। মই 3টা পাৰাঠা বনাই দেখাম। এই 1 বাটি চিৰা দি 3টা পাৰাঠাই হয়। এতিয়া চাওক, মই মিক্সিত গুড়ি কৰি লৈছোঁ। দেখিছেনে? এতিয়া মই এইখিনি চালি ল'ম, ধুনীয়াকৈ চালি ল'ম। চালি যিখিনি ওপৰত থাকে সেইখিনি মই বেলেগকৈ ৰাখিম। চাওক, মই চালি লৈছোঁ। আপোনালোকে এনেকৈ চালি 1 কেজি 2 কেজি এনেকৈ কৰি কিনে আপোনালোকে টেমাত ভৰাই থৈ দিব। এতিয়া চাওক, ইয়াতে মই জলকীয়া দিছোঁ, কেঁচা জলকীয়া সৰু সৰুকৈ একদম মিহি মিহিকৈ কাটি দিছোঁ। পিঁয়াজো দিছোঁ এটা মিহি মিহিকৈ কাটি। এতিয়া চাওক, আলু দুটা মই বইল কৰি লৈছোঁ। মিডিয়াম চাইজৰ আলু বইল কৰি লৈছোঁ। বইল কৰি ঠাণ্ডা দিব লাগিব। গৰমে গৰমে আলুখিনি দি নিদিব। একদম ঠাণ্ডা হ'লে তাৰপিছত আলুখিনি দিব। এতিয়া চাওক, আন্দাজমতে নিমখ দিব, যোনে যেনেকৈ নিমখ খায়। 2 চিকুট হালধি দিম। নিদিলেও হয়, কিন্তু দিলে পাৰাঠাটোৰ কালাৰটো বৰ ধুনীয়া হয়। এতিয়া চাওক, মই পানী একদম নিদিওঁ। দৰকাৰ পৰিলেহে 1 চামুচ বা আধা চামুচ পানী দিম। কিন্তু চাওক, মই একেবাৰে পানী দিয়া নাই। মোৰ আলুখিনি দি ধুনীয়াকৈ মই মাৰি লৈছোঁ। আটা মাৰাৰ নিচিনা মাৰি লৈছোঁ। চাওক, চিৰাখিনি দেখিছেনে কেনেকৈ মাৰিছোঁ? এনেকৈ ভালকৈ মাৰি ল'ব। এতিয়া মই ইয়াতে অলপমান তেল দিম। চাওক, আপোনালোকে তেলটো স্কিপ কৰি দিব পাৰে, কিন্তু ইয়াতে এটা কথা আছে, তেল যদি আপোনালোকে নিদিয়ে তেতিয়া বেলোতে অলপ অসুবিধা হয়। সেইকাৰণে অকণমান তেলটো দি থ'ব, নহ'লে আঠা লাগি যায় বেলোতে। চাওক, এতিয়া মই তেলটো দি আকৌ ভালকৈ মাৰি লৈছোঁ। ভালকৈ মাৰিব। চাওক, একদম ধুনীয়া ছফ্ট এটা হৈ আহিছে। দেখিছেনে? এতিয়া মই এইটো 20 মিনিটৰ কাৰণে থৈ দিম, ৰেষ্টত থৈ দিম। চাওক, মই এটা ছাইডত 20 মিনিটৰ কাৰণে থৈ দিছোঁ। এতিয়া চাওক, মোৰ 20 মিনিট হৈ গৈছে। মই ওলাই লৈ আহিছোঁ। চাওক, ধুনীয়া এটা ছফ্ট হৈছে। চাওক, পানী কিন্তু একদম দিয়া নাই। চাব, আপোনালোকেও নিদিব পানী। চাওক, দেখিছেনে? এতিয়া মই বেলুন পিৰাখন লৈছোঁ। এতিয়া মই ইয়াতে তেল সানি লৈছোঁ, ৰিফাইন অইল সানি লৈছোঁ। এই চিৰাখিনিত আপোনালোকে ঘিও দিব পাৰে। মই ঘি দিয়া নাই, মই অইলে দিছোঁ, ৰিফাইন অইল। চাওক, এতিয়া মই এই দুটা তেলেদি সানি ল'লোঁ এইকাৰণে যাতে লাগি নাযায়। চাওক, এতিয়া মই যিখিনি মই চিৰা লৈছিলোঁ সেইখিনি দি মই 3টা পাৰাঠা বনাম। আপোনালোকে ৰুটি বনাইও খাব পাৰে। যদি ভাবে যে মই ৰুটি বনাই খাম, ৰুটিও বনাই খাব পাৰে। মই পাৰাঠা বনাই দেখাইছোঁ। তেলটো আপোনালোকে নিদিলেই হ'ল। যেতিয়া ভাজিব তেতিয়া তেল নিদিব। চাওক, মই এতিয়া বেলি আছোঁ। ভালকৈ বেলি ল'ম, কিন্তু বেছি একদম পাতলকৈ বেলিব নোৱাৰে। অলপ মোটাকৈ বেলিব লাগিব। আমি সাধাৰণতে একদম পাতলকৈ আমি ৰুটি বনাই খাওঁ, ঠিক তেনেকৈ নহ'ব। এইটো অলপমান মোটা কৰি ল'ব লাগিব, মোটা হ'ব লাগিব। চাওক, মই মোটা কৰিয়ে বেলি লৈছোঁ, একদম কিন্তু পাতলকৈ বেলা নাই। এতিয়া চাওক, কিনাৰবিলাক ফাটা ফাটা হৈ আছে। যিহেতু পিঁয়াজ দিছোঁ, জ্বলা দিছোঁ, একদম প্লেইন নহ'ব। সেইকাৰণে মই কি কাটি দিছোঁ দেখিছেনে? আপোনালোকে ঢাকন দি কাটিব। মোৰ চেকেনিখন আছে, চেকেনিখন ষ্টীলৰে হয়, সেইকাৰণে জোখটো ধুনীয়া। সেইকাৰণে মই চেকেনিখন দিয়ে মই কাটিছোঁ। আপোনালোকে এটা ঢাকন বা বাউল এনেকুৱা লৈ আপোনালোকে কাটিব। চাওক, কি ধুনীয়া গোল হৈ গ'ল, দেখিছেনে? এতিয়া ধুনীয়াকৈ মই এনেকৈ 3টা ৰুটি বনাম। দেখিছেনে কি ধুনীয়া হৈছে? দেখিছেনে? কোনোবাই ক'ব পাৰিবনে এতিয়া আটাও নাই, ময়দাও নাই? চাওক, যেতিয়া আলহী আহে কেতিয়াবা আটাও নাথাকে, ময়দাও নাথাকে, তেতিয়া চিৰা মানুহৰ থাকেই,
এই চিৰা দি আপোনালোকে এনেকৈ পাৰাঠা বনাই দিব চাওক খায়ো টেষ্টি খুব টেষ্টি আপোনালোকে বনাই খাবচোন এতিয়া মই চাওক 3টা পাৰাঠা বনাই ল'লোঁ এতিয়া মই আহক গেছত যাওঁ গেছত মই টাৱাখন গৰম কৰি ল'লোঁ ফুল স্পীডত দি জুইকুৰা গৰম কৰি লৈ অকণমান তেল লগাই লৈছোঁ নহ'লে তেল যদি নলগাওঁ চিৰাৰ পাৰাঠাটো দিয়াৰ লগে লগে তলত লাগি যাব পাৰে সেইকাৰণে মই অলপমান তেল লগাই ল'লোঁ লগাই লৈ একদম ফুল স্পীডত গৰম কৰি লৈছোঁ গৰম কৰি ল'ব কিন্তু ঠাণ্ডা ঠাণ্ডা ঢালি নিদিব একদম পূৰা গৰম হ'ব লাগিব চাওক মই টাৱাটো গৰম হৈ যোৱাৰ পিছত মই দি দিছোঁ এতিয়া মই কি কৰিছোঁ আধা চামুচৰ অলপ কম আধা চামুচৰো কম মই অলপমান তেল দি দিছোঁ আপোনালোকে ঘিও দিব পাৰে ঘি দি দিব পাৰে ঘি দিলে টেষ্ট হয় বেছি কিন্তু আমি ঘি নাখাওঁ বেছি সেইকাৰণে মই তেলে দিছোঁ চাওক আধা চামুচৰ কম তেল দিছোঁ এতিয়া চাওক এপিঠি হোৱাৰ পাছত উল্টাই দি নেক্সট পিঠি দিছোঁ নেক্সট পিঠিটো মই আধা চামুচৰ কম তেল দিছোঁ চাওক এতিয়া ধুনীয়া এটা কালাৰ হৈ আহিব চাব এইটো আমাৰ সিজাৰ কোনো দৰকাৰে নাই চাওক মোৰ চিৰাখিনিও কেঁচাই খাব পাৰি আলু মই সিজাই দিছোঁ গতিকে ইয়াতে কেঁচা থকাৰ কোনো ভয়ে নাই খালি আমি অলপমান জুইকুৰা অলপমান স্পীডত দি ধুনীয়াকৈ ৰংচোৱাকৈ মই ভাজি ল'ম পাৰাঠাৰ যেনেকুৱা কালাৰ হয় তেনেকুৱা কালাৰত মই পাৰাঠাটো ভাজি ল'ম চাওকচোন কি ধুনীয়া এটা কালাৰ হৈছে দেখিছেনে হালধিটো দিয়াৰ কাৰণে একদম ধুনীয়া এটা কালাৰ হৈছে চাওক দেখিছেনে খুব টেষ্টি আপোনালোকে বনাই খাই চাবচোন এনেকৈ মই 3টা বনাই ল'লোঁ চাওক এটা এটাকৈ গোটেইকেইটা মই বনাই ল'ম চাওক এইকেইটাও মই বনাই লৈ আছোঁ একদম ফুল স্পীডত জুইটো দিছোঁ মই জুই কিন্তু কম দিয়া নাই এনেকৈ গোটেইখিনি মই বনাই ল'ম চাওকচোন কি ধুনীয়া হৈছে আপোনালোকে এনেকৈ চিৰা 1 কেজিমান এনেকৈ গুড়ি কৰি থৈ দিব যেনেকৈ আমি আটা ৰাখোঁ তেনেকৈ আটা ৰাখি দিব চাওক কি ধুনীয়া হৈছে দেখিছেনে কালাৰ তাৰ টেক্সচাৰ খুব সুন্দৰ খাওঁতেও খুব টেষ্ট আপোনালোকে ইয়াতে মছলা চছলা আৰু বেছিকৈ দি দিব পাৰে চাওক দেখিছেনে কি সফ্ট হৈছে দেখিছেনে মোৰ যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে এটা লাইক কৰি দিব যদি বেছি ভাল লাগিছে নতুনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো টিপি থ'ব অলও টিপি থ'ব মোৰ আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব